ডাঙর অস্বাভাবিক রূপ কেবা মিটার উচ্চতালৈ ঠৌ উঠিছে। পুনৰ অশান্ত হৈ পৰিছে চিয়াং। বিগত কেইবাদিন ধৰি ভয়ংকৰ ঢৌৰ সৃষ্টি হৈছে চিয়াঙৰ বুকুত। লুইতৰ মূল উৎস চিয়াঙৰ ভয়াবহ ৰূপত চিন্তিত সকলো আতংকিত জোনাইবাসী। দেশৰ ভিতৰতে পৰিষ্কাৰ তথা খৰস্ৰোতা বুলি জনাজাত চিয়াঙৰ পানী বিগত বৰ্ষৰ পৰাই ক্ৰমাৎ খোলা হৈ পৰিছিল। নৈৰ পানীয়ে বিপদ সীমা অতিক্ৰম কৰা নাই যদিও বৃহৎ ঢৌৰ বাবে আতংকিত হৈ পৰিছে ৰাইজ। গড়বড় করে আছে না আপনার ইয়াতে কি হয়ে আছে গম পাওয়া নাই। আফটার বিফোর ওয়ান ইয়ার্স আগতে বি এনেকা পানিটো বহুত ঘোলা ঘোলা হয়েছিলে, বহুত স্ট্রাইক বি হয়েছে, রেলি বি হল, গমেন একো একশনে লওয়া নাই। অরুণাচল প্রদেশের সবই সংকটি আছে এটি দেখি। পূব চিয়াঙর উপায়ুক্তই জলসম্পদ বিভাগক এই সন্দর্ভত তদন্ত করবলে নির্দেশ দিছে। তারপরই নামনি অঞ্চলত সতর্কতাও জারি করা হয়েছে। চিয়াং রিভারত একটা আনইউজুয়াল ঢৌ এটা দেখা গৈছে। আজিলৈকে মানুহ এনেকুৱা ধৰণৰ ঢৌ দেখা ডিচি চাবে চাই আছে। তেখেতে এই বিষয়ত ইনকোৱাৰী কৰিবলৈ দিছিলে। জিলা প্ৰশাসনে মানে এখন এলাৰ্ট জাৰি কৰিছে। আশে পাশে, বিশেষকৈ আশে পাশে নদীৰ আশে পাশে বসতি আছে, সিহঁতে অলপ সাৱধান হ'বলৈ কৈছে। মানে নদীত নোযোৱাই ভাল। কেনে প্ৰভাৱ পৰিব মহাবাহুৰ ওপৰত? ব্ৰহ্মপুত্ৰৰ উৎস চিয়াঙত বৃহৎ ঢৌৱে অশনি সংকেত কঢ়িয়াই আনিছে নেকি মহাবাহুলৈ, নে ই আগন্তুক ভয়ংকৰ বিপদৰ আগজাননী? জোনাইৰ পৰা প্ৰান্তিক দলে প্ৰাগ নিউজ।